এইটো হৈছে হাইৱে বাইপাস আৰু কি ধুনীয়া এটা নাজাৰা চাৰিওফালে চাওক। আমাৰ লগত আছে সৌৰভ, তো এতিয়া আমি গৈ আছোঁ আগত অকিনগা ৰিজৰ্ট গৈ আছোঁ। ইয়াত ফটো চটো উঠে, মানুহবিলাক ৰখি ৰখি গাড়ী পৰা ৰখি ৰখি ফটো চটো উঠে। তো নাজাৰাটো দেখাওঁ এইফালে। A few moments later. A few moments later.